তালা বস্তু বস্তু কিনিব না আরে নিজে দিছে মানে হ্যালো এভরিওয়ান হ্যালো এভরিওয়ান কোডিয়া হ্যালো এভরিওয়ান কি খবর আশা করো সকলো ভালে আছে মানে কি হল দুদিনমান ঘরত থাকার পাছত মানে আমনিয়ে লাগিব কিমান দিন বহুত দিন যেন এসপ্তাহমান হয়েছে নেকি গাড়িখনত নুঠা বাকিতো গাড়িতো গৈ আছো বৈষ্ণৱ স্কুল পৰ কিন্তু এনেকুৱা লাগে যেন ঘৰৰ ভিতৰতে বহুদিন সোমাইছোঁ এনেকুৱা লাগেও সেইকাৰণে অকণমান ওলাই আহিছোঁ মানে কি ওলাওঁ বুলি ওলোৱা নাই ঘৰৰ ফিল্টাৰটাৰ কেণ্ডেলটো মানে হেৰি হ'ল চেঞ্জ কৰিবলগীয়া হৈছে সেইকাৰণে মানে এতিয়া ৰঙাপাৰালৈ আহিছোঁ বালিপাৰাত নাপালে উঠনি ধুব গৈছিলে এতিয়া যদি পাওঁনে নাপাওঁ নাজানো আৰু গাড়ীত যাম বুলি কোৱা দেখি আমি দুটা ওলমি ল'লোঁ ঘূৰি ফুৰি ঘূৰি ফুৰি কয় যে মানুহে অলপ বেছি পাখি গজে নেকি এনেকুৱা হয় আৰু এইটো ক্ষেত্ৰতে কৈ দিওঁ গাঁৱত যিসকল মহিলা মানে ঘৰৰ অকল মুঠতে চাৰিবেৰৰ মাজতে সোমাই থাকি ঘৰৰ হাউছ ৱাইফৰ দায়িত্ব কমপ্লিটলি পালন কৰি আছে তেওঁলোকক চেলুট মানে কৈছোঁ নহয় আৰু লগতে কৈ দিওঁ অকল নিজৰ ঘৰখনৰ কথা ভাবিলেই নহ'ব নিজৰ মনটো ফ্ৰেছৰ কাৰণে অকণমান বাহিৰৰ এনভাইৰনমেণ্টটো প্ৰয়োজন আচলতে প্ৰকৃতিৰ মাজত গছ গছনিৰ মাজত মানে নিজকে যদি অকণমান মনটো ফ্ৰেছ কৰে ন ঘৰখন ভালকৈ ধৰি ৰাখিবলৈও ভালকৈ ভাত পানী বনাই মেলি হাজবেণ্ড ল'ৰা ছোৱালী শাহু শহুৰক চম্ভালাটো মানে কেয়াৰ লোৱাটোতো বহুতখিনি সুবিধা হয় নিজকে যদি আপোনালোকে ভাল পাবলৈ শিকে গতিকে পৰিয়ালৰ লগতে নিজকো ভাল পাবলৈ শিকক আৰু বহুতে হয়তো এইটো বুজি নাপাব পাৰে যিসকলে এনেকুৱা পৰিস্থিতি পাইছে ন তেতিয়া তেওঁলোকেতো বুজি পাব বহুত দিন মানে চহৰখন দেখি পোৱা মানুহ আছে গতিকে সেয়া আৰু কৈ দিলোঁ কথাটো এতিয়া ৰঙাপাৰাৰ অকণমান ৰাস্তাবিলাক আপোনালোকক দেখাওঁ বুলি ভাবিছোঁ বৈষ্ণৱৰ নতুন হেয়াৰ কাট দেই মজা লাগিছে নে আগৰ ভিডিঅ'টো দেখিছে বাৰু এতিয়াহে ল'ৰা লাগিছে বহুতে মানে ছোৱালী বুলি ভাবে ইয়াক হয়নে বেবী আৰু এতিয়া ৰঙাপাৰাৰ ৰোডটো চাওকচোন এখন ৰঙাপাৰাৰ অভাৰ ব্ৰিজ দেই কিমান ধুনীয়াকৈ বনালে চাওকচোন আমাৰ বিশেষকৈ শিৱসাগৰ যোৰহাট ফালৰ আমাৰ যিসকল আছে তেওঁলোকে ভালকৈ চাওক কিবা এটা পাৰ্থক্য দেখিছে নাই আমাৰ ৰাস্তাবিলাকতকৈ তাৰ বেয়া নাপাব কোৱাৰ কাৰণে শিৱসাগৰৰ ৰাস্তাবিলাক মানে ইমান বেয়া কৈছোঁ নহয় তাৰ কাৰণে এইবিলাক উদাহৰণ ল'ব লাগে আমাৰ এই তেজপুৰ বিশেষকৈ এই ৰঙাপাৰা ৰোডটো আৰু তেজপুৰ ৰোডটো বাৰু মানে এইটো ছাইডৰ মধ্য অসম আমাৰ বৰ্তমান ইফালেতো নাজানো বাৰু একেবাৰে নামনিৰ ফালে যিটো মানে তেজপুৰ হওক লাগিলে নগাঁও এইবিলাকৰ ৰাস্তাবিলাক খুব ভালেই হয় আৰু সেইবোৰ বাদ দিয়ক এতিয়া ৰঙাপাৰা পাইছোঁ সেই ফিল্টাৰৰ ইণ্ডিকেটৰটো কিনি লওঁ বস্তুটো কিনিলোঁ এতিয়া ফুচকা খাব লাগে ফুচকা মেইন ৰঙাপাৰা ৰোডত আমাৰ বৈষ্ণৱক বোলে কি লাগে মাজা এটা লাগে এনে মাজা এডোখৰত নাই এতিয়া মোক এইটোৱে যাব নোৱাৰে নহয় খালে তোমাক বোলে এইটোৱে যাব নোৱাৰো নহয় বোলে সেইকাৰণে আমাৰ এতিয়া খোৱা মাকক লৈ গ'লে কি হ'ব হয়নে এতিয়া মই খাই লওঁ ফুচকা তাৰ পাছতে আকৌ বৈষ্ণৱক মাজা কিনি দিম তাৰপিছত যামগৈ আৰু ঘৰত লগ পামগৈ অঁ বিশাল নাই ৰঙাপাৰাত বিশাল নাই মই ফুচকা খালোঁ বাৰু এইফালে খাইছে আলু চাটটো অলপ বেলেগকৈ দিছে কিন্তু মটৰ চটৰ তলত যে আলুখিনি আছে গমেই নাপাওঁ আলু চাট বুলি কৈছোঁ এইবিলাক দি দিছে খাই কিন্তু ভালেই পালে বোলে নাযাব বেবি ৰমা খাই আছোঁ কি খাই আছোঁ বেবি চকলেট মানে ফুচকা খালোঁ ফুচকা খোৱাৰ পিছত ডুমুৱাই খালে আলু কি খালা অঁ আলু চাট খালা তাৰপাছত এতিয়া 20 টকা লৈছোঁ অকল গম পাইছা বেলেগ এটা কিনি দিম তই পেলাই দিয়া পেলাই দিয়া পেলাই দিয়ে তোৰ সস্তালা বস্তু কিনিব নালাগে নিজে দিছে মানুহজনে কিয় নিকিনিব নহয় সেইখন দোকানত এইবোৰ কিনিব নালাগে মই কিনি দিলে নহয় তাক তত নোপোৱা কৰিছা খোলা দৰ্জা খোলা এইভাগে খাই দিছা একদম মই খালোঁ বুলিহে এতিয়া গম পালোঁ নাযাবা তুমি এই নামি গ'ল দেই আইচক্ৰীম দেখিলে আমাৰ বৈষ্ণৱে ৰ'ব নোৱাৰে সেইকাৰণে মানে সেই ৰাস্তাইদি আহি আছিলে মই বোলো আছে নেকি আইচক্ৰীম একেবাৰে ৰাস্তাৰ সিপাৰে আহি দিছেহি দেই পাছত এনেকুৱা বেয়া গোন্ধাইছে মা মই এতিয়া নিজে খাইছিলোঁ দুটা আনিছিলোঁ মানে ময়ো আইচক্ৰীম ভাল পাওঁ খাই
খাইছিলো বুলিহে গম পালোঁ, এতিয়া মানে খাব নোৱাৰি। আমাৰ বস্তুবোৰতো তেনেকৈ খাই থৈ দিলেহেঁতেন, গমেই নাপালে হেঁতেন। এনেকুৱা হ'ব নালাগে ন, বস্তুটো যিটো বেয়া হৈ যায় সেইটো বস্তু আৰু কিবা য'ত ত'ত খাম বুলি ক'বা নেকি তুমি? নক'ব। হা নক'ব, বেয়া লাগিলে আকৌ পেলাই দিম। এইটো এনেকুৱা ধৰণৰ, এইটো ফিল্টাৰৰ কাৰণে এইডাল মানে 5-9 মানহে যায়। খুব ভাল পাইছোঁ কিন্তু, বহুত দিনৰ পৰা বৰ ধুনীয়া হেৰি কৰিছে। মানে 1250 লিটাৰ পানী ভালকৈ ফিল্টাৰ কৰাৰ পাছতে এইটো কাম নাইকিয়া হৈ যায়, সম্পূৰ্ণ কিনিবলগীয়া হয় ফিল্টাৰটো এইটো। ত' আজি হৈছে নেক্সট ডে আৰু এতিয়া বনাবলৈ গৈ আছোঁ বানানা শ্বেক। আমাৰ বৈষ্ণৱৰ খুব ফেভৰেট আৰু একচুৱেলি মোৰো বহুত প্ৰিয় হয় বানানা শ্বেক খাই, ময়ো খুব ভাল পাওঁ আৰু বহুত বেছি বেনিফিচিয়েল হয়। বিশেষকৈ ৱেইট গেইনৰ কাৰণে বানানা শ্বেকটো বেষ্ট মানে কৈছোঁ ন, সৰু ল'ৰা ছোৱালী যিসকলৰ ওজন বঢ়া নাই আৰু যিকোনো মানুহৰ ৱেইটটো মানে হেলডি ৱেইট গেইনৰ কাৰণে খুব ভাল হয়। আৰু বানানাৰ কথাটো জানে, কিমান বেছি মানে প্ৰপাৰ্টিছ আছে বানানাত। কিন্তু বানানাটো এনেকুৱা ধৰণে, তাত ফেটটো ইভাগে নাথাকে, কিন্তু যদি মিল্ক শ্বেক বনোৱা হয় তেতিয়া মানে বানানাই মানে বেলেগ ধৰণৰ কাম কৰে, মানে হেলডি ৱেইট গেইন, মানে বহুত বেছি শকত হৈ নাযায়, বহুত বেছি খিনায়ো নাযায়। আৰু এতিয়া মানে সন্ধিয়া সময়ত, কালি সন্ধিয়া আগৰটো ক্লিক আৰু এতিয়া এইটো ক্লিক, মানে তেনেকৈ ব্লগবিলাক চলি থাকি আৰু। গতিকে সন্ধিয়া সময়ত বনাওঁ বুলি ভাবিছোঁ বানানা শ্বেক। গোটেইখিনি ইনগ্ৰিডিয়েণ্ট একদম কম ইনগ্ৰিডিয়েণ্টছত হয় যায় আচলতে। কিছুমানে যদি বনাব নাজানে বা এতিয়ালৈকে বনোৱা নাই তেনেহ'লে ল'ৰা ছোৱালীক বনাই খাব পাৰিব, নিজেও খাব পাৰিব, মুঠতে খাব পাৰিব। এতিয়া বৈষ্ণৱ আৰু দেউতাক গৈছে হেৰিয়ালৈ, অকণমান ওলাই গৈছে, সেইকাৰণে মই বোলো বনাই মেলি সিহঁতক ৰেডি কৰি থৈ দিওঁ। বাকী চব তাতে আছে। আইচক্ৰীম লাগে, আইচক্ৰীম মানে নহ'লেও হৈ যায় দেই, আইচক্ৰীম যদি নহয়ো, কিন্তু ঠাণ্ডা ঠাণ্ডা যদি খাব বিচাৰিছে তেনেহ'লেতো আইচক্ৰীমটো প্ৰয়োজন হয়। বস্তুখিনিৰ ভিতৰত লাগিব এটা মিক্সাৰ গ্ৰাইণ্ডাৰ, তাৰপিছতে বানানা লাগিব, এইখিনি মালভোগ কল হয়, তাৰপিছত আপোনালোকে জাহাজী কলো ল'ব পাৰে। একচুৱেলি মই জাহাজী কলেৰে বেছি ভাল পাওঁ। গিলাচ 3টা ৰখাই থৈছোঁ, চেনি, গাখীৰ আৰু এইখিনি বৰফ আৰু এয়া বাটাৰ, মুঠতে এইখিনি ইনগ্ৰিডিয়েণ্টছ হয়। গাখীৰখিনি আছে, কিমান হালধীয়া হৈ আছে, এনেকুৱা গাখীৰ পাবলৈ নাই বহুত দিনৰ মূৰত পাইছোঁ দেই। থেংক ইউ যি দিছে এনেকুৱা ধুনীয়া গাখীৰ। প্ৰথমতে আমি কল গুচাই লওঁ, কল 3টা গ্লাছত দিব লাগিব যে, সেইকাৰণে আমি কেইটা দিম, 6টামান কল দি দিম মুঠতে। বৰ বেছি কল দিলে আমাৰ বৈষ্ণৱে বেয়া পায়, সেইকাৰণে বৰ বেছি নিদিম। তাৰপাছতে আমি ইয়াতে ঢালিম গাখীৰ, গাখীৰ 3 গিলাচৰ কাৰণে দি দিম আৰু আন্দাজ কৰি। কিন্তু গোটেইখিনি গাখীৰ হ'ব লাগিব বুলি কোনো কথা নাই, পানী অলপ মিক্স কৰি দিব লাগে একচুৱেলি, আৰু পানীটো ময়ো অকণমান মিক্স কৰিম। মই বানানা শ্বেক বহুত টেষ্টি বনাইছোঁ, বৰফ দি দিম এতিয়া। আমাৰ বৈষ্ণৱত ফুৰি আহি গ'ল, ইয়াৰ পৰা এনেকৈ লাহেকৈ উলিয়াম। নিজে যিমানটো ঠাণ্ডাকৈ খাব বিচাৰি সিমানটো অনুপাতত বৰফ দিব লাগে। আমাৰ খুব বেছিও নিদিওঁ কিন্তু খুব কমো নিদিওঁ। 6 টুকুৰামান দি থৈছোঁ 3 কাপৰ কাৰণে। এতিয়া দিম চেনি, এনেও কল মিঠাই চবেই জানে, সেইকাৰণে আমি চেনি দি দিম। বাটাৰ আমি ইয়াতে বস্তু কেইটামান দিম, কাজু দি দিম, বাছ হৈ গ'ল এতিয়া। হা দি নিজাই ধুলে, মই কাম এটা কৰি আছো নহয় পুটুককে, এইটো মাৰি দিয়া না, মোক শুনছা নাই, বৰফ চৰফ দিয়া হৈছে যে মোক ভয়ে লাগে, এইটো শুনছা নাই, এই মিক্সাৰটো মাৰি দিয়েহি না, মই কাপোৰ পিন্ধাই দিছো, তুমি এইটো মাৰি দিয়াচোন। হৈ গ'ল, এতিয়া মিক্সাৰ হৈছে নাই মই অকণ খুলি চাওঁ। হৈ
ইউনিকর্ন মিল্কশেক কিন্তু ইভাগেও ডাইরেক্ট খাই দিব পারে কিন্তু এই চাকনিখন আছে যেতিয়া মই ভাবিছো চাকি দিও মানে বৈষ্ণবে তেতিয়া পাই পেরে খাব পারিব ইভাগে যদি ডাইরেক্ট খোৱা হয় তেনেহলে আপনাদের এইবিলাক কই থাকিব নালাগে আৰু আৰু এতিয়া মানে ভালকে সম্পূর্ণ পানির নিচিনা মিক্স হবলে প্রপার যেটো কিনি খোৱাৰ নিচিনা মিক্সচার পাবর কারণে এনেকে আপনাদের চেকি দিব পারে কিন্তু সো রেডি আমার মিল্কশেক তিনটা গিলাস তিন গিলাস লই ভালকে দুডাল পাইপ আছে দুটা আমি বৈষ্ণবে মই পাইপেরে খাম দেওতাকে এনেকেই খাব আর কিন্তু গরম যে পড়েছে বরফ আর দুটকামান নিদিলে মানে কামিয়ে নকরছে ঠান্ডা নহয় হে নহয় নহয় হে নহয় উপায় নাই উঠতে যি গরম পড়েছে ইমান গরম দিছো ঠান্ডা নহয় হে নহয় ঠান্ডা নহয় হয় হয় কেউ নর্মেলে হয়ে আছে ওয়ান টু থ্রি মালভোগ কল বোলো মালভোগ কল জাহাজি কলও বনাব পারে চেনি কলও বনাব পারে নিজের কথা কিন্তু বানানে চেক আর ভাল মুঠতে চেনি কমকেও দিব পারে আপনার চেনি নিজাকেও বনাব পারে নিজের কথা ইয়াদের ভিতর আনেলি আনেলি ফুলের ভিতর এখন চেনি গেছে বাকি সব হেলদি হয় গতিকে সৰুচলিক বনাই দিব পাৰিব ভিডিঅটো সামৰিব হ'ল তাৰ আগতে আপোনালোকক এটা কথা কৈ যাওঁ বুলি ভাবিছোঁ এটা চেনেল নামটো হৈছে শিৱসাগৰৰ বোৱাৰী প্ৰিয়াংকা বহুত আগৰ চিনাকি হয় সিহঁতৰ ঘৰলৈও খুব সোনকালে গৈ থাকিম আৰু বহুতে হয়তো চিনি পাবও পাৰে গতিকে ইউটিউবত আগবাঢ়ি গৈছে লাহেকৈ আৰু অলপমান আপোনালোকৰ ছাপৰ্টৰ প্ৰয়োজন ধুনীয়া ধুনীয়া বিউটি টিপছ আৰু হেয়াৰ কেয়াৰৰ ভিডিঅ' দিয়ে মই বহুত কথা জানিব পাৰিছোঁ তাৰ পৰা গতিকে মৰম দিব যিসকলে বিউটি ছিক্ৰেটসমূহ জানিব বিচাৰে আৰু তাই নিজে এতিয়া আপোনালোকৰ কাৰণে এটা ভিডিঅ' ক্লিপ পঠাইছে হোৱাটছএপৰ জৰিয়তে আপোনালোকে চাওক আৰু মৰম দিব দে তাই আৰু মই ভিডিঅ'টো সামৰি দিম সেইটো সময়তে গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তাইৰ চেনেলটোও ছাবস্ক্ৰাইব কৰিব অ'কে হেল্ল' এভৰিৱান সুকন্যা শইকীয়াৰ ইউটিউব চেনেলটিৰ সমূহ পৰিয়াললৈ মই প্ৰিয়ংকাই মোৰ ফালৰ পৰা নমস্কাৰ জনাইছোঁ আৰু আপোনালোকক জনাওঁ যে মোৰো এটা ইউটিউব চেনেল আছে ইতিমধ্যে সুকন্যাই আপোনালোকক কৈছেই মোৰ চেনেলটোৰ নাম হৈছে শিৱসাগৰৰ বোৱাৰী প্ৰিয়ংকা মোৰ চেনেলটোত মই ব্লগৰ লগতে স্কিন হেয়াৰ ৰিলেটেড যিকোনো ভিডিঅ' দিওঁ আৰু ইয়াৰ লগত সম্পৰ্কীয় বিভিন্ন মই হোম ৰিমেডিজ বা আপোনালোকৰ সমস্যাসমূহৰ সমাধান দিবলৈ চেষ্টা কৰোঁ গতিকে আপোনালোকক মোৰ চেনেলটোলৈ মই সাদৰেৰে নিমন্ত্ৰণ জনালোঁ আৰু যদিহে আপোনালোকে মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল পায় তেতিয়াহ'লে মোক সহায় আৰু মৰম দিব বুলি মই আশা ৰাখিলোঁ।